বাস্তুশাস্ত্ৰৰ এই সাতাইশটা নিয়ম সদায় মনত ৰাখিব, কাৰণ এই সাতাইশটা নিয়ম আপুনি ভালদৰে পালন কৰিলে আপোনাৰ ভাগ্য পৰিৱৰ্তন হৈ যাব, জীৱনৰ গতিপথ সলনি হৈ যাব। বৰ্তমান কম্পিটিশ্যন যুগত মানুহে এইবোৰ কথাৰ ওপৰত গুৰুত্ব কমকৈ দিয়ে, যাৰ ফলত আজি প্ৰত্যেকৰে জীৱনত ইমানবোৰ সমস্যা আগুৰি ধৰিছে। তেনেহ'লে জানি লওঁ আহক সেই সাতাইশটা বাস্তুটিপছৰ বিষয়ে, যিকেইটা বাস্তুটিপছে আপোনাৰ জীৱনে সলনি কৰি দিব পাৰে। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব আপোনাৰ লগতে, যাতে আনৰো জীৱনটো সুন্দৰ হয়, আৰু কমেণ্টত লিখিব জয় মা লক্ষ্মী। প্ৰথম বাস্তুটিপছটো হ'ল, আপোনাৰ ঘৰত থকা পানীৰ নলৰ পৰা পানী এনেয়ে পৰি থাকিব নিদিব, ইয়াৰ ফলত আপোনাৰ ঘৰত বহুত আৰ্থিক সংকটে দেখা দিব পাৰে। নম্বৰ দুই, ঘৰত ভঙা চিঙা বাচন বৰ্তন ব্যৱহাৰ নকৰিব। বাচন বৰ্তন ভাঙি গ'লে নাইবা ফাটি গ'লে সেই বাচন বৰ্তনবোৰ পেলাই দিব, সেইবোৰ কেতিয়াও ব্যৱহাৰ নকৰিব, ইয়ে ঘৰত বাস্তুদোষ উৎপন্ন কৰে। নম্বৰ তিনি, ঘৰৰ পানীৰ টেংকীৰ পৰা পানী পৰিব নিদিব, অলপ পানী পৰিলে তৎক্ষণাত বন্ধ কৰি দিব, ইয়াৰ দ্বাৰা ঘৰত নিগেটিভ এনাৰ্জি প্ৰৱেশ কৰে। নম্বৰ চাৰি, ঘৰৰ মন্দিৰটো নাইবা পূজাঘৰটো সদায় বাস্তুশাস্ত্ৰ অনুসৰিয়ে বনাব, মন্দিৰৰ ভিতৰত ৰখা ভগৱানৰ এটাতকৈ অধিক ফটো নাইবা মূৰ্তি নাৰাখিব। অৰ্থাৎ ধৰা হ'ল আপোনাৰ মন্দিৰত ভগৱান শিৱৰ মূৰ্তি আছে, ভগৱান শিৱৰ মূৰ্তি নাইবা ফটো এটাই ৰাখিব, এটাতকৈ বেছি নাৰাখিব। নম্বৰ পাঁচ, টকা পইচা জমা ৰখা আলমাৰিত কেঁচা হালধি ৰাখিব, নাইবা চাউলত হালধি সানি সেই চাউলখিনি হালধীয়া কাপোৰত বান্ধি ৰাখিব, ইয়াৰ ফলত ধন টকা পইচাৰ বৃদ্ধি হ'ব। নম্বৰ ছয়, প্ৰতিদিনে ৰাতিপুৱা আৰু গধূলি ঘৰৰ ভিতৰত কৰ্পূৰ জ্বলাব, ইয়াৰ ফলত ঘৰত পজিটিভ এনাৰ্জি প্ৰৱেশ কৰিব। নম্বৰ সাত, সপ্তাহত এবাৰ বৃহস্পতিবাৰৰ বাহিৰে নিমখ পানীত মিহলাই ঘৰ মচিব, ইয়াৰ ফলত ঘৰত সুখ সমৃদ্ধি বৃদ্ধি হ'ব। নম্বৰ আঠ, ঘৰত কেতিয়াও মকৰাৰ জাল বান্ধিব নিদিব। নম্বৰ ন, ঘৰত কেতিয়াও জাবৰ জোঁথৰ জমা হ'ব নিদিব, নাইবা পানী জমা হৈ থাকিব নিদিব। নম্বৰ দহ, ঘৰৰ চাদৰ ওপৰত বাঁহৰ টুকুৰা নাইবা ভঙাচিঙা বস্তু নাৰাখিব। নম্বৰ এঘাৰ, কেতিয়াও ব্ৰহ্মমুহূৰ্ত নাইবা গধূলি আন্ধাৰ হোৱাৰ পিছত ঘৰত ঝাৰু নিদিব, আৰু ঘৰত ঝাৰু এনেকুৱা ঠাইত ৰাখিব যাতে বাহিৰৰ পৰা অহা মানুহে সেই ঝাৰু দেখা নাপায়, ঝাৰু বিচনাৰ তলত কেতিয়াও নাৰাখিব। নম্বৰ বাৰ, ঘৰৰ উত্তৰ দিশৰ ফালে সদায় চাফ চিকুণকৈ ৰাখিব। নম্বৰ তেৰ, বাথৰুমটো সকলো সময়তে পানীৰে তিতি থাকিব নিদিব, বাথৰুম শুকান কৰি ৰাখিব পাৰিলে ভাল, নহ'লে নিগেটিভ এনাৰ্জি ঘৰত প্ৰৱেশ কৰিব। নম্বৰ চৈধ্য, ঘৰৰ দক্ষিণ আৰু পশ্চিম দিশটো খালী কৰি নাৰাখিব, ইয়ে কেৰিয়াৰৰ ক্ষেত্ৰত বহুত অশুভ প্ৰভাৱ পেলায়। নম্বৰ পোন্ধৰ, ঘৰৰ ৱাল পৰ্দা আদিত জামুন কলা নাইবা বেঙুনীয়া ৰং ব্যৱহাৰ নকৰিব, ইয়াৰ ফলত ঘৰত অধিক পৰিমাণে নিগেটিভ এনাৰ্জি সঞ্চাৰ হ'ব। নম্বৰ ষোল্ল, ঘৰৰ চিৰিবোৰ পূবৰ পৰা পশ্চিম নাইবা উত্তৰৰ পৰা দক্ষিণফালে যোৱাকৈ বনাব, কেতিয়াও উত্তৰৰ পৰা পূবলৈ যোৱা চিৰি নবনাব, ইয়াৰ ফলত আৰ্থিক ক্ষেত্ৰত লোকচান হ'ব আৰু স্বাস্থ্য ভালে নাথাকিব। নম্বৰ সোতৰ, ঘৰৰ ছাদ নাইবা ৱালত ফুটা হ'ব নিদিব, যদি এনেকুৱা হৈ যায় সেইটো তৎক্ষণাত মেৰামতি কৰি ল'ব, এইটো বহুত অশুভ মানা হয়। নম্বৰ ওঠৰ, বিচনাৰ সন্মুখত কেতিয়াও আইনা নাৰাখিব, কাৰণ শুই থকা ছবিটো আইনাত দেখাটো বহুত অশুভ মানা। নম্বৰ ঊনৈছ, আপোনাৰ বেডৰুমত কেতিয়াও কোনো দেৱী দেৱতাৰ ফটো নাৰাখিব, নাইবা কোনো ভগৱানৰ মূৰ্তিও নাৰাখিব। নম্বৰ বিছ, শোৱা বিচনাখন লোৱাৰ হ'ব নালাগে, ইয়াৰ ফলত আপোনাৰ স্বাস্থ্যৰ হানি হ'ব। নম্বৰ একৈছ, বেডৰুমৰ বাল্ব ৰঙা ৰঙৰ নিদিব, নীলা নাইবা সেউজীয়া ৰঙৰ বাল্ব লগাব পাৰে। নম্বৰ বাইছ, ফটা বেডশ্বীট ফটা পৰ্দা নাইবা ফটা চিঙা গাৰু কেতিয়াও ব্যৱহাৰ নকৰিব। নম্বৰ তেইছ, ৰবিবাৰে কেতিয়াও মা তুলসীক জল অৰ্পণ নকৰিব। নম্বৰ চৌব্বিছ, বেডৰুমৰ দৰজাৰ একেবাৰে ওচৰত আৰু ছাদৰ বিমৰ তলত শোৱা পালেংখন ৰাখিব নালাগে। নম্বৰ পঁচিছ, বেডৰুমত জোতা চেণ্ডেল ফটা পুৰণা নাইবা শব্দ কৰি থকা যিকোনো বস্তু নাৰাখিব, ইয়াৰ ফলত ঘৰত নিগেটিভ এনাৰ্জি প্ৰৱেশ কৰে। নম্বৰ ছাব্বিছ, খাদ্য খোৱাৰ পিছত থালিখনত কেতিয়াও হাত ধুব নালাগে, এনেকুৱা কৰিলে মা লক্ষ্মী অসন্তুষ্ট হয়। নম্বৰ সাতাইছ, ঝাৰু কেতিয়াও ভৰিৰে চুব নালাগে, ঝাৰু থিয় কৰিও ৰাখিব নালাগে। এই সাতাইশটা মহত্বপূৰ্ণ বাস্তুটিপছ মানি চলিলে আপোনাৰ সকলোবোৰ সমস্যা সমাধান হৈ যাব।
এইখিনি আছিল আজিৰ ভিডিঅ'। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত, তেতিয়ালৈ নমস্কাৰ।